নমস্কার বন্ধু বান্ধৱীক, আজি আকৌ এবাৰ আপোনালোকৰ মাজত কিমান অসমীয়া সাঁথৰ লৈ আহিছো। আশা কৰিছো আপোনালোকে আজি ভিডিঅ'টো ভাল পাব। আজি এক নম্বৰ সাঁথৰটো হৈছে, এনেকুৱা কি বস্তু আছে যি মানুহেই বনায় মানুহেই বচায় কেতিয়াবা মানুহেই উঠায়? কি বাৰু উত্তৰটো, ভাবকচোন অলপমান। ভাবি পালেনে? হয়, ইয়াৰ উত্তৰটো হৈছে পইচা, নহয়নে বাৰু? দুই নম্বৰ সাঁথৰটো হৈছে, এনেকুৱা কি আছে য'ত বহুত শব্দ থাকে কিন্তু শব্দ বহুত থাকিলেও কেতিয়াও কথা ক'ব নোৱাৰে? কি বাৰু উত্তৰটো, ভাবকচোন আপোনালোকে। ভাবি পালেনে? হয়, ইয়াৰ উত্তৰটো হৈছে কিতাপ, য'ত বহুত শব্দ থাকে কিন্তু কথা ক'ব নোৱাৰে। তিনি নম্বৰ সাঁথৰটো হৈছে, এনেকুৱা বাৰু কি আছে কোৱাচোন ভাবি, যি ডেকা কালত হয় সেউজীয়া আৰু বুঢ়া কালত হয় ৰঙা? ভাবি পালেনে? ইয়াৰ উত্তৰটো হৈছে জলকীয়া। চাৰি নম্বৰ সাঁথৰটো হৈছে, পাঁচটি খুটাৰে তিনিটি খুটাতহে কৰিলোঁ ফিট, ভৰাই দিলোঁ মই মোহনবিধ, পুখুৰীটোৰ পৰা থৈলাত গৈ পৰিল সৰ্বশৰীৰ মোৰ জোৰ পৰিল। কি বাৰু উত্তৰটো, ইয়াৰ উত্তৰটো হৈছে ভাত, নহয়নে বাৰু? আজি পাঁচ নম্বৰ সাঁথৰটো হৈছে, শুকান হ'লে পুৰিব পাৰি, যদি মাটিত দি দিওঁ তেতিয়া হয় সাৰ, পুখুৰীত দিলে মাছৰ খাদ্য। কি বাৰু উত্তৰটো, কোৱাচোন ভাবি চাই। ইয়াৰ উত্তৰটো হৈছে গৰুৰ গোবৰ, বাৰু আপোনালোকে ভাবিছিল নে? ছয় নম্বৰ সাঁথৰটো হৈছে, সৰুকালত লাজ কৰে বাবে কাপোৰ পিন্ধে, ডাঙৰ হৈ অহাৰ লগে লগে কাপোৰ পিন্ধাই এৰি দিয়ে। কি বাৰু উত্তৰটো, বন্ধু বান্ধৱীসকল আমাৰ চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো লাইক কৰি দিব, ধন্যবাদ। ইয়াৰ উত্তৰটো হৈছে বাঁহগছ, নহয়নে বাৰু? সাত নম্বৰ সাঁথৰটো হৈছে, আপোনালোকে কওকচোন বাৰু উত্তৰটো, কলম এটাৰ মাজত এনেকুৱা কি থাকে? আপোনালোকে কওকচোন বাৰু উত্তৰটো, কলম এটাৰ মাজত এনেকুৱা কি থাকে? হয় বন্ধু বান্ধৱীসকল, ইয়াৰ উত্তৰটো হৈছে ল বৰ্ণটো। আজি আঠ নম্বৰ সাঁথৰটো হৈছে, তেল নোহোৱাকৈয়ে জ্বলিব পাৰে, ভৰি নোহোৱাকৈয়ে চলিব পাৰে, পইচা নোলোৱাকৈ পোহৰ দিব পাৰে, এনেকুৱা বাৰু কি আছে, ভাবকচোন আপোনালোকে। হয়, ইয়াৰ উত্তৰটো হৈছে সূৰ্য, নহয়নে বাৰু? আজি ন নম্বৰ সাঁথৰটো হৈছে, ৰাতিপুৱা লাগে চাৰিখন, ভৰ দুপৰীয়া লাগে দুখন, সন্ধিয়াৰ সময় হোৱাৰ লগে লগে লাগে ভৰি তিনিখন। ভাবি পালেনে? হয়, ইয়াত মানুহৰ কথা কোৱা হৈছে, অৰ্থাৎ মানুহৰ শৈশৱকাল, ডেকাকাল আৰু বৃদ্ধকালৰ কথা কোৱা হৈছে। দহ নম্বৰ সাঁথৰটো হৈছে, আগটো বেকা মোৰ গুৰিটো হলে পোন, চোতাল পথাৰ গোটেই গুচৰি ফুৰো, নামটো কোৱাচোন মোৰ। ভাবি পালেনে? হয়, ইয়াৰ উত্তৰটো হৈছে উখোন। এঘাৰ নম্বৰ সাঁথৰটো হৈছে, চকু আছে দুটা তথাপিও দেখা নাপায়, কাণ আছে দুখন তথাপিও শুনা নাপায়, মুখ আছে এখন তথাপিও খাব নোৱাৰে, কি বাৰু উত্তৰটো, কোৱাচোন ভাবি পেলাই। হয়, ইয়াৰ উত্তৰটো হৈছে পুতলা, বাৰু আপোনালোকে ভাবিছিলে কমেণ্ট এটা কৰি জনাই দিব। বাৰ নম্বৰ সাঁথৰটো হৈছে, মোৰ পেটত আছে আঙুলি মাথাত আছে পাথৰ, কি বাৰু মোৰ নামটো, কোৱাচোন অলপমান ভাবি পেলাই। হয়, ইয়াৰ উত্তৰটো হৈছে আঙুঠি।
তেৰ নম্বৰ হাতটো হৈছে পশ্চিমবংগত দেখি বিহাৰতো দেখি নেদেখি কিন্তু অসমত কি বাৰু উত্তৰটো কোৱাচোন ভাবিছাই হয় ইয়াৰ উত্তৰটো হৈছে ব বৰ্ণটো চৈধ্য নম্বৰ হাতটো হৈছে মানুহৰ এনেকুৱা এটা বস্তু আছে যিটো গা ধুলে কোনোদিন তিয়াব নোৱাৰি হয় ইয়াৰ উত্তৰটো হৈছে মানুহৰ ছাটো পোন্ধৰ নম্বৰ হাতটো হৈছে ছোৱালী এগৰাকীৰ এনেকুৱা এটা বস্তুৰ নাম কোৱা যিটো খাবও পাৰি লগতে পিন্ধিবও পাৰি কি বাৰু উত্তৰটো হয় ইয়াৰ উত্তৰটো হৈছে লং ষোল্ল নম্বৰ হাতটো হৈছে আগৰ ভায়ে বেয়াবোৰ পেলাই দিয়ে পিছৰ ভায়ে ভালবোৰ চপাই দিয়ে কি বাৰু উত্তৰটো কোৱাচোন ভাবিছাই হয় ইয়াৰ উত্তৰটো হৈছে কোলাখন বাৰু আপোনালোকে ভাবিছিলনে কমেণ্ট এটা কৰি জনাই দিব আজি সোতৰ নম্বৰ হাতটো হৈছে এনেকুৱা কি বস্তু আছে যিটো পুৰুষৰ তিনিটা থকাৰ লগতে মহিলাও তিনিটাই থাকে হয় ইয়াৰ উত্তৰটো হৈছে বৰ্ণ ওঠৰ নম্বৰ হাতটো হৈছে সাতখন কাপোৰৰ গাঁঠি সৰু কালতেই সুৰ ওলাই কি বাৰু উত্তৰটো কোৱাচোন ভাবি হয় আপোনালোকে হবাটোৱেই ইয়াৰ উত্তৰটো হৈছে কলডিল ঊনৈশ নম্বৰ হাতটো হৈছে কোনখন স্কুলত শিক্ষক শিক্ষয়িত্ৰী থাকে কিন্তু ছাত্ৰ নাথাকে বন্ধু বান্ধৱীসকল আমাৰ চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো লাইক কৰি দিব ধন্যবাদ ইয়াৰ উত্তৰটো হৈছে ল'ৰা স্কুলত অৰ্থাৎ বয়জ স্কুলত বিশ নম্বৰ হাতটো হৈছে মই ভাত পানী একো নাখাওঁ লগতে দৰমহাও নলওঁ তথাপিও তোমাৰ ঘৰখন মই পহৰা দি যাওঁ ভাবি পালেনে উত্তৰটো হয় ইয়াৰ উত্তৰটো হৈছে তলা চাবি আজি একৈশ নম্বৰ হাতটো হৈছে এনেকুৱা কি হাতী আছে যাৰ কোনো সুৰ নাই বন্ধু বান্ধৱীসকল ইয়াৰ উত্তৰটো কমেণ্ট এটা কৰি জনাই দিব তেনেহ'লে আজিলৈ ধন্যবাদ